তেজপুৰ ৰাজপথত এতিয়া হঠাৎ আবির্ভাব হয়েছে হনুমানৰ, আৰু হনুমানক প্রত্যক্ষ কৰিবলৈ আমি দেখুৱাইছো। চাওক, বহু সংখ্যক লোক আহি সমবেত হৈছে আৰু সকলোৰে মনত উৎসুকতা, কৰপৰা কেনেদৰে হাতত এয়া গদা লৈ হনুমান আহি উপস্থিত হলি তেজপুৰ চহৰত। আৰু দেখা পোৱা গৈছে ৱান্টেড তিনিখনকৈ আলোকচিত্র লৈ হনুমানে তেওঁ সুধিছে এই বিশেষ তিনিজন ব্যক্তিক কোনোবাই চিনি পায় নেকি। তেখেতে এই মুহূর্তত এক অভিযান চলাইছে তিনিজন ব্যক্তিক বিচাৰি, কি কাৰণে হনুমানে এই প্ৰচাৰ চলাইছে। আৰু তিনিজন অপরাধীক ফটো হাতত লৈ হনুমান আহি উপস্থিত হৈছে তেজপুৰত। আৰু এই মুহূর্তত যেহেতু আমি দেখুৱাইছো, এনেদৰে এতিয়া দেখা পোৱা গৈছে হনুমানৰ তিনিজনকৈ অপরাধীর আলোকচিত্র হাতত লৈ তেওঁ এই মুহূর্তত দেখা পোৱা গৈছে তেজপুৰ চহৰত এনেদৰে তেওঁ ঘূৰি ফুৰিছে। আৰু দেখা পোৱা গৈছে এনেদৰে হনুমানৰ আবির্ভাবক লৈ এতিয়া তেজপুৰৰ যি চহৰবাসী, এই চহৰবাসীৰ মনত কৌতূহল সৃষ্টি হৈছে, ক'ৰপৰা কেনেদৰে হনুমানৰ আবির্ভাব হ'ল। দৰাচলতে আমি হনুমান অহা 18 অক্টোবৰত শুভমুক্তি ঘটিব আৰু হিমাংশু প্ৰসাদ দাস আছে, মই তেওঁৰ পৰাই জানিব বিচাৰিম হাতত আলোকচিত্ৰ লৈ হনুমান তেজপুৰ চহৰত। তেজপুৰ চহৰত বুলি নহয়, সমগ্ৰ অসমতে হনুমানে অভিযান চলাই আছে তিনিজন দুৰ্ধৰ্ষ অপৰাধীক কৰায়ত্ত কৰিবলৈ। জয় হনুমান চিনেমাখনে এনেকুৱা এটা কথা কবলৈ গৈ আছে যিটো কথাই এটা সময়ত অসম কপাই দিছিলে, অর্থাৎ গোটেই অসমৰ মানুহে জনা, গোটেই অসমখনক জোকাৰি যোৱা এটা সত্য ঘটনাৰ আলমতে এই চিনেমাখন নির্মাণ কৰা হৈছে। আৰু এই ঘটনাৰ লগত এই তিনিজন অপৰাধীৰ সম্পৰ্ক আছে। আৰু আমি বিচাৰিছোঁ যে অসমবাসী ৰাইজে 18 অক্টোবৰত আহি ছবি গৃহত চিনেমাখন চাওক আৰু হনুমানৰ এই অভিযাননো কি তেওঁলোকে নিজে আৱিষ্কাৰ কৰক। তেওঁলোকে নাটকীয়ভাৱে এই চিনেমাৰ এই মুহূৰ্তত প্ৰচাৰ চলোৱা পৰিলক্ষিত হৈছে। আৰু শেহতীয়া যি ৰাইজক কপাই যোৱা যি জোনমণি ৰাভা হত্যাকাণ্ড, সেই জোনমণি ৰাভাৰ হত্যাকাণ্ড এই কাহিনীত স্থান পাইছিল। আৰু তাৰপিছতেই এই কাহিনীৰ যি মূল চৰিত্ৰ আৰু জয় হনুমান নামেৰে তেওঁলোকে এই চলচ্চিত্ৰখন নিৰ্মাণ কৰিছে। আৰু অহা 18 অক্টোবৰত ৰাইজৰজুৰি শুভমুক্তি ঘটিব জয় হনুমানৰ। আৰু এনেদৰে দেখা গৈছে জয় হনুমানৰ এতিয়া প্ৰচাৰ অভিযান এই মুহূৰ্তত তেজপুৰত অব্যাহত আছে। আৰু দেখা পোৱা গৈছে হনুমানে এনেদৰে এতিয়া দেখা পোৱা গৈছে তেজপুৰত তিনিজন দুৰ্ধৰ্ষ অপৰাধী, অৰ্থাৎ জোনমণি সেই যি নাৰকীয় হত্যাকাণ্ড আছিলে, যদিও CBI-ক সেই তদন্তভাৰ দিয়া হৈছে, কিন্তু এই মুহূৰ্তত কিন্তু সেই হত্যাকাৰী বিচাৰি হনুমানে নিজাকে তেওঁ অভিযান চলাইছে। মই যি চৰিত্ৰ, মূল চৰিত্ৰ যি হনুমান, তেওঁৰ কাষলৈকে আহিব বিচাৰিছোঁ। দেখা পোৱা গৈছে তিনিখন দুৰ্ধৰ্ষ অপৰাধীৰ ফটো লৈ আপুনি সন্ধান পাইছে নেকি? এতিয়ালৈতো আমি পোৱা নাই, কিন্তু আমি তালাচ একদম জাৰি ৰাখি থৈছোঁ। যেতিয়ালৈ এটক ধৰি নলওঁ তেতিয়ালৈ আমি ইয়াতে আৰামছে নবহোঁ। হয়, দেখা পোৱা গৈছে এনেদৰে এতিয়া তেজপুৰ ৰাজপথত হনুমানৰ আবিৰ্ভাৱ ঘটিছে। আৰু প্ৰতিকূল বতৰকো নেওচি যি শুভমুক্তি ঘটিব অহা 18 অক্টোবৰত জয় হনুমান, সেই জয় হনুমান ছবিৰ এতিয়া প্ৰচাৰ এনেদৰে কৰা পৰিলক্ষিত হৈছে। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।